নমস্কাৰ ছাৰ বাইদেউসকল, স্বাগতম জানাইছোঁ আপোনালোকক আমাৰ আজিৰ এটি নতুন ভিডিঅ'লৈ। এই ভিডিঅ'টিত আপোনালোকৰ কাৰণে লৈ আহিছোঁ এটি গুৰুত্বপূৰ্ণ খবৰ। প্ৰাথমিক বিদ্যালয়ত কৰ্মৰত শিক্ষক শিক্ষয়িত্ৰীসকলৰ কাৰণে আছে এটি গুৰুত্বপূৰ্ণ খবৰ। অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ ফালৰ পৰা আহিছে এই গুৰুত্বপূৰ্ণ খবৰটি, আৰু আজিৰ এই ভিডিঅ'টিৰ জৰিয়তে আপোনালোকক এই গুৰুত্বপূৰ্ণ খবৰটিৰ বিষয়ে জনাবলৈ গৈ আছোঁ। গতিকে আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টি শেষলৈকে সম্পূৰ্ণকৈ চাব। আপোনালোকক পুনৰবাৰ জনাইছোঁ, প্ৰাথমিক বিদ্যালয়ত কৰ্মৰত শিক্ষক শিক্ষয়িত্ৰীসকলৰ কাৰণে আছে এটি গুৰুত্বপূৰ্ণ খবৰ। অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ ফালৰ পৰা আহিছে এই গুৰুত্বপূৰ্ণ খবৰটি। অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ ফালৰ পৰা প্ৰাথমিক বিদ্যালয়ৰ সকলো শিক্ষক শিক্ষয়িত্ৰীৰ কাৰণে আছে এটি গুৰুত্বপূৰ্ণ খবৰ। প্ৰাথমিক বিদ্যালয়ত কৰ্মৰত শিক্ষক শিক্ষয়িত্ৰীসকলে নিশ্চয়কৈ জানে যে অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীয়ে শিক্ষাজ্যোতি নামৰ এখন দুমহীয়া ই বাৰ্তালোচনী প্ৰকাশ কৰে। প্ৰতি দুমাহৰ মূৰে মূৰে শিক্ষাজ্যোতি নামৰ এই দুমহীয়া ই বাৰ্তালোচনীখন প্ৰকাশ কৰা হয়। আৰু এইবাৰ এই ই বাৰ্তালোচনীখনৰ এপ্ৰিল 2023 সংখ্যাৰ বাবে শিক্ষক শিক্ষয়িত্ৰীসকলৰ পৰা লেখা বিচাৰিছে অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীয়ে। আপোনালোকক পুনৰবাৰ জনাইছোঁ, অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ দ্বাৰা প্ৰকাশিত শিক্ষাজ্যোতি নামৰ দুমহীয়া ই বাৰ্তালোচনীখনৰ এপ্ৰিল 2023 সংখ্যা প্ৰকাশৰ বাবে শিক্ষক শিক্ষয়িত্ৰীসকলৰ পৰা লেখা বিচাৰিছে অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীয়ে। ইচ্ছুক শিক্ষক শিক্ষয়িত্ৰীসকলে বিভিন্ন ধৰণৰ লেখা, যেনে প্ৰাথমিক শিক্ষকৰ ৰাজ্যিক আৰু ৰাষ্ট্ৰীয় পৰ্যায়ৰ সফলতাৰ বাতৰি, মাৰ্চ মাহৰ পৰা 20 এপ্ৰিল 2023 তাৰিখলৈ প্ৰাথমিক বিদ্যালয়ৰ সফলতাৰ বাতৰি, শিক্ষা বিষয়ক প্ৰবন্ধ, শিক্ষকসকলৰ গল্প সাধু, ছাত্ৰ ছাত্ৰীৰ বিশেষ সফলতাৰ খবৰ, ছাত্ৰ ছাত্ৰীৰ গল্প, কবিতা, চিত্ৰাংকন, কুইজ, ফকৰা যোজনা সংগৃহীত, বিদ্যালয় নাইবা শিক্ষকৰ বিশেষ পদক্ষেপৰ খবৰ, শৈক্ষিক আৰু সাংগঠনিক বা বাতৰি আদি বিভিন্ন ধৰণৰ লেখা এই দুমহীয়া ই বাৰ্তালোচনীখনত প্ৰকাশৰ বাবে ইচ্ছুক শিক্ষক শিক্ষয়িত্ৰীসকলে পঠাব পাৰে। যিসকল শিক্ষাগুৰুৱে নিজৰ লেখা পঠাব বিচাৰে, তো তেওঁলোকে তেওঁলোকৰ লেখাসমূহৰ লগত বিদ্যালয়ৰ নাম, খণ্ড আৰু জিলাৰ নাম উল্লেখ কৰিব লাগিব, আৰু এই লেখাসমূহ তেওঁলোকে এটা হোৱাটছএপ নম্বৰত পঠাব লাগিব। ইয়াতে তিনিটা নম্বৰ দিয়া আছে, এই তিনিটা নম্বৰৰ যিকোনো এটাত আপোনালোকে এই লেখাসমূহ পঠিয়াব পাৰে। আৰু এই লেখাসমূহ টেক্সট ফৰ্মেট, PDF, ফটো আৰু যিকোনো ধৰণেৰে প্ৰেৰণ কৰিব পাৰিব। লেখা জমা দিয়াৰ অন্তিম তাৰিখ হৈছে 20 এপ্ৰিল, অৰ্থাৎ 20 এপ্ৰিলৰ আগতে আপোনালোকে নিজৰ নিজৰ লেখাসমূহ এই তিনিটা হোৱাটছএপ নম্বৰৰ যিকোনো এটা নম্বৰত আপোনালোকে প্ৰেৰণ কৰিব লাগিব। নিশ্চয়কৈ এইটো এটা অতি গুৰুত্বপূৰ্ণ খবৰ। অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ এইটো এটা প্ৰশংসনীয় পদক্ষেপ, আৰু আশা কৰিছোঁ আপোনালোকেও নিজৰ লেখাসমূহ এই দুমহীয়া ই বাৰ্তালোচনীখনত প্ৰকাশ কৰিবৰ কাৰণে অতি সোনকালে প্ৰেৰণ কৰিব। তো আজিৰ ভিডিঅ'টিত আপোনালোকৰ কাৰণে এই গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনখিনিয়ে লৈ আহিলোঁ। ভিডিঅ'টি ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।